ভাইজাছ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। যিহেতু এতিয়া কৰোণা হৈ আছে, কৰোণাৰ আক্ৰান্ত বহুতো ৰোগী বেলেগ বেলেগত হৈ আছে বাৰু, অসমত নাই হোৱা। আৰু এইকণ সময় আমি বাচি থাকিব লাগে, সজাগ হ'ব লাগে। আৰু আমি খোৱা বোৱাটো সকলোৰে ঘৰতে চাগে মাছ মাংস এইকেইদিন নাই। আৰু আমি যিহেতু গাঁৱলীয়া মানুহ, গাঁৱলীয়া বস্তু কিছুমানো আছে আমাৰ ওচৰত খাবলগীয়া। সেইকাৰণে মই আজি বাৰীৰ পৰা কেইডালমান কচু বুটলি আনিছোঁ, লগতে বিলাহীও আছে ঘৰৰ বস্তু। গতিকে মই ভাবিলোঁ আপোনালোকক বনাই দেখাওঁ, আৰু মই খাম যিহেতু আপোনালোককো বনাই দেখাইছোঁ। যদি কোনোবাই নেজানে কচু টেঙা বনাই খাবলৈ, সেইসকলে আজি মোৰ ভিডিঅ'টো চাই বনাব আৰু মোক তলত কমেণ্ট কৰি জনাব কেনেকুৱা পালে। কচু টেঙা বনাবৰ কাৰণে মই ইয়াত লৈছোঁ কেইডালমান কচু লৈছোঁ, এই কচু আৰু দুটা নহৰু লৈছোঁ, আৰু বিলাহী, বিলাহী বেছি নাই লোৱা যিহেতু ঘৰৰ বিলাহী বহুত টেঙা হয়, সেইকাৰণে এইকেইটা বিলাহী লৈছোঁ, আৰু জলকীয়া লৈছোঁ কেইটামান, আৰু মচুৰ দালি অকণ লৈছোঁ, দুমুঠিমান হ'ব মচুৰ দালি, আৰু ইয়াত নিমখ লৈছোঁ সোৱাদ অনুসৰি, হালধি আৰু নহৰু। ইয়াত আদা নিদিয়ে সেইকাৰণে মই নহৰু পিচা লৈছোঁ, আৰু এই গোটা নহৰুকেইটা লৈছোঁ তেল মাৰিবৰ কাৰণে। এতিয়া আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া মই কচুকেইডাল কাটি লৈছোঁ খুব ভালকৈ, আৰু কচুকেইডাল কাটি পেলাই ধুনীয়াকৈ ধুই ল'ব লাগিব। বিলাহীকেইটা ভালকৈ ধুই ল'লোঁ, এতিয়া বিলাহীকেইটাও কাটি ল'ম। মই আজি এফবিত দেখিলোঁ এজনী ছোৱালীয়ে কিবা গাঁৱলীয়া চহৰীয়া লৈ কথা কৈ আছে, হাঁহি উঠিলে কথাটো। এইকণ সময়ত যি বিপদৰ সময়, এইকণ সময়ত আমাৰো মন যায় গাঁৱলীয়া মানুহখিনিৰে, চহৰত থকা মানুহখিনিক এনেকৈ কচু বিলাহী ঘৰতে যি আছে দিবলৈ। তেওঁ ক'লে, তেওঁ মন্তব্য দিছে যে তেওঁ চহৰীয়া কেনে গাঁৱৰ মানুহখিনি, চহৰৰ মানুহখিনি হাঁহিব মনা কৰিছে, বানপানীৰ সময়ত আমি চহৰৰ মানুহে গাঁৱৰ মানুহক সহায় কৰোঁ, সেইটো কেনেকুৱা ধৰণৰ কথা। এনেকুৱা মানুহ মই ভাল নালাগে এনেকুৱা সময়ত এনেকুৱাবোৰ কথা শুনিলে। আমাৰো চহৰত বহুত পৰিয়াল আছে, আমাৰো দিবলৈ যাবলৈ মন গৈছে, কিন্তু এতিয়া এনেকুৱা সময় যে ঘৰৰ ভিতৰতে থাকিব লাগিব, ঘৰৰ ভিতৰত যি আছে খাওঁচোন কেইদিনমান এনেকৈ আমি, পাছততো ভালকৈ থাকিলে বেমাৰ আজাৰ নহ'লে বহুত খাবলৈ পাম। গতিকে এতিয়া কচু বিলাহী ঘৰতে যি আছে আমি তাকে খাইছোঁ, চহৰৰ মানুহখিনিকো কৈছোঁ থাকক আপোনালোকে যেনেকৈ যি আছে তাকে খাই থাককচোন যিমানখিনি পাৰে, আৰু এইবোৰ বিতৰ্ক নকৰিব, এইবোৰ এতিয়া কৰা সময়ো নহয়, ভাল নালাগে এইবোৰ কৰিলে। এতিয়া মই এটা প্ৰেচাৰ কুকাৰ লৈছোঁ, প্ৰেচাৰ কুকাৰটোতে ধুই থোৱা কচুখিনি দি দিম, আৰু বিলাহীকেইটাও দি দিছোঁ যিকেইটা কাটি থৈছিলোঁ বিলাহীকেইটা, আৰু ধুই থোৱা দালিকণ আৰু জলকীয়াকেইটাও আছে, দালিকণে জলকীয়াকেইটাও দি দিছোঁ ইয়াতে। গোটেই বস্তুখিনি একেলগে দি দিব লাগিব, পাছত তেল মাৰিম। আৰু মই কচু টেঙা এনেকৈয়ে বনাওঁ, আপোনালোকে কেনেকৈ বনায় মোক কমেণ্ট কৰি জনাবচোন যদি বেলেগ ধৰণে বনায়। আৰু ইয়াতে পিচি থোৱা নহৰুকণো দি দিছোঁ আৰু হালধিকণো দিছোঁ, নিমখ গোটেইকণ নিদিওঁ, পিছত চাই ল'ম কিমানকণ দৰকাৰ হয়, সোৱাদ অনুসৰি দিব লাগিব নিমখটো। আৰু ইয়াত দিবলগীয়া একো নাই, আৰু মই ইয়াত পানী দি দিম এতিয়া, মই কচুখিনি ডুব যোৱালৈকে পানী দিছোঁ অকণমানতে, কচুখিনি ডুব গৈ থাকে পানীত, বহুত কিছুমানে বহুত ডাঠকৈ খায় আৰু পাতলাকৈও খায়, এইটো আৰু নিজৰ লগত কথা, ডাঠ পাতলা খোৱাটো, বহুত বেছিও পানী নাই দিয়া যিহেতু কচুখিনিৰ পৰা ওলাই যাব পানীটো। আৰু এইখিনি ৰেডি হৈ গ'ল, মই ঢাকনখন মাৰি এতিয়া গেছটো তুলি দিমগৈ। এইখিনি মই এতিয়া তুলি দিছোঁ, আৰু এইখিনি মই এতিয়া পাঁচটামান হুইচেল দিয়াম, পাঁচটা হুইচেল দিয়াৰ পাছত বন্ধ কৰি দিম। মই প্ৰেচাৰ কুকাৰটো গেছত তুলি থৈ আহিছোঁ, তুলি থৈ পেলাই মই আপোনালোকৰ ভাবিলোঁ দুটামান কথা পাতোঁ আপোনালোকৰ লগত। এতিয়া আমি বাৰু এনেকৈয়ে খাই আছোঁ, কিন্তু কিছুমান দিন হাজিৰা কৰা মানুহ আছে যিসকলে ধৰক দিনটো কাম কৰিছে, ৰাতি আহি ঘৰত ভালকৈ এসাঁজ খাইছে, সেইসকল মানুহেতো এতিয়া কোনো ধৰণৰ কাম বনো নাই আৰু ঘৰতে বহি আছে, একো খাবও পৰা নাই। গতিকে আমি, আমাৰ ওচৰত যি আছে কেইটামান চাউল হওক, কেইটামান দালি হওক, আমিতো গোটাই থৈছিলোঁ, তাৰে যদি অকণমান আমি ওচৰ চুবুৰীয়া হিচাপে তেওঁলোকক দিব পাৰোঁ তেতিয়া হয়তো তেওঁলোকৰ বহুত সহায় হ'ব।
মানৱতাৰ ক্ষেত্ৰতো আমি সিমান কণ কৰিব পাৰোঁ। যদি কেনেবাকৈ আমাৰ ইয়াত হৈ যায় বেমাৰটো, তেনেহ'লেতো বহুতৰে হৈ যাব ন, আৰুতো আমি জীয়াই থকাটো চাগে ভাবিব নোৱাৰিম। গতিকে নাহক, আমাৰ তেওঁলোকো বাহিৰলৈ নোলাওক আৰু এই বেমাৰটোও নাহক। গতিকে যিকেইটা দিন আমাক চৰকাৰে থাকিব দিছে ঘৰৰ ভিতৰতে লকডাউনৰ সময়খিনি, সেইখিনি সময় আমি ঘৰতে থাকোঁ আৰু তেওঁলোককো পইচাই হওক কিবা এটা বস্তু দিয়েই হওক যদি খাবলৈ দিওঁ, আমিও খাইছোঁ তেওঁলোককো দিছোঁ। গতিকে তেনেধৰণেও আমি সহায় কৰি আমি সজাগ হ'ব পাৰোঁ আমি নিজেও। গতিকে সেইখিনিয়ে ক'বলগীয়া আৰু। কৰোণাৰ কথা মই আৰু বিশেষ একো নকওঁ, কাৰণ চবেই গম পালে এতিয়া কৰোণাটো কি, কৰোণা কি, কেনেকৈ কি, তাৰ বিষয়ে মই একো ক'বলৈ নাযাওঁ, এতিয়া চবেই গম পাইছে। গতিকে এইখিনিয়ে কৰক, ঘৰৰ ভিতৰতে থাকক আৰু যি আছে তেনেকেই খাওক, আৰু ওচৰ চুবুৰীয়াকো আপোনালোকে যি খাইছে অকণমান দি সহায় কৰক, যিখিনি দুখীয়া মানুহ আছে সেইখিনি মোৰ ক'বলগীয়া। এতিয়া আমাৰ এইখিনি হৈ গ'ল, কচু টেঙাখিনি ভাতটো গ'লগৈ, এতিয়া মই ইয়াত ঘুটনিডাল মাৰি দিম। এনেদৰে ঘুটনিডাল মাৰি দিলে গোটেইখিনি যদি কিছুমান গোটা হৈ আছে ভাঙি যাব। কচু টেঙা মাৰি বনালে এনেকৈ ঘুটনিডাল মাৰি দিব সকলোৱে, তেতিয়া খুব ভাল হয় কচু টেঙাখিনি, নহ'লে ভাঙি গুৰি হৈ নাযায় কচুবোৰ, অলপ অলপ গোটা গোটা হৈ থাকে। এতিয়া মই এটা চচ দিছোঁ, চচতে অকণমান তেল দিলোঁ, তেল দি পেলাই অকণমান অথনি দেখুওৱা নহৰুকেইটা মই কেইফুটামান থৈ দিছিলোঁ ভালকৈ ধুই পেলাই, তাৰে নহৰু কেইফুটা দি দিম। নহৰু কেইফুটা অকণমান ৰঙা হ'ব লাগিব, ৰঙা হ'লে ভাল হয়, যদি এনেকুৱা বগা বগা হৈ থাকে তেতিয়া ভাল নালাগে, ধুনীয়া ৰঙা হৈ যাব লাগে তেতিয়া ভাল লাগে তেল মৰাটো, গোন্ধটো ভাল লাগে। ইয়াতে কচু টেঙাখিনি দি দিছোঁ, এতিয়া অকণমান উতলটো আহিব দিওঁ, উতলটো আহিলে আমাৰ কচু টেঙাখিনি ৰেডি হৈ গ'ল। এয়া মোৰ কচু টেঙাখিনি ৰেডি হৈ গ'ল, মই এনেধৰণে আজি কচু টেঙা বনাই খাম। আৰু আজি যদি মোৰ এই কচু টেঙা ৰেচিপিটো আপোনালোকৰ ভাল লাগিলে তেনেহ'লে এটা লাইক কৰি দিব আৰু তলত কমেণ্ট কৰি জনাব কেনেকুৱা পালে, আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।